2021 ৰ বাবে সম্পূৰ্ণৰূপে সাজু হৈছে ভাৰতীয় জনতা পাৰ্টি। ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাৰ উপস্থিতিত তৈয়াৰ হৈছে বিভিন্ন ৰণনীতি। মূলত কংগ্ৰেছ এআইডিএফক পৰাস্ত কৰাৰ বাবেই বিজেপিৰ এই নতুন ৰণনীতি। আৰু নিৰ্বাচনী ৰণনীতিৰ সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ ঘোষণা কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য, নিৰ্বাচনী যুদ্ধত ভাৰতীয় জনতা পাৰ্টিৰ মূল শত্ৰু কংগ্ৰেছ এআইডিএফৰ মাজত হ'ব গোপন মিত্ৰতা। 2021ত কংগ্ৰেছ এআইডিএফৰ মাজত কেনেধৰণৰ মিত্ৰতাৰ ৰাজনীতি হ'ব সেই সন্দৰ্ভত পুংখানুপুংখৰূপে সকলো তথ্য ফাদিল কৰিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কংগ্ৰেছ এআইডিএফৰ মাজত হ'ব গোপন মিত্ৰতা আৰু সমষ্টি বিশেষে তিনিটা পৰ্যায়ত হ'ব এই মিত্ৰতা। মোৰ হাতত থকা খবৰ মতে তেওঁলোকে গোপন মিত্ৰতাৰ দিশত বেছিকৈ আগবাঢ়িছে। য'ত 80%তকৈ বেছি মুছলিম ছিট আছে তাত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিব। 50ৰ পৰা 80 থকাৰ ভিতৰখিনিত তেওঁলোকে গোপন তেওঁলোকে বুজাবুজি কৰিব। 50তকৈ তলত থকাখিনি তেওঁলোকে গোপন বুজাবুজি কৰিব। এই তিনিটা কেটেগৰী তেওঁলোকে কৰিছে তেনেকুৱা মোৰ হাতত খবৰ আছে। কোন কোন সমষ্টিত কেনেধৰণৰ মিত্ৰতা হ'ব কংগ্ৰেছ আৰু এআইডিএফৰ মাজত? বাগবৰ জনি আদিত মিত্ৰতা নহয়, কাৰণ যি তাত মিত্ৰতা হ'লেওতো কোন জিকিব? কংগ্ৰেছ বা UDFয়ে কোনোবা জিকিব? তাততো BJP জিকাৰ সম্ভাৱনা নাই। মই জানাত তেনেকুৱা ছিটবিলাকত তেওঁলোকে মিত্ৰতা নকৰে। কিন্তু বটদ্ৰৱা বা আন যিবিলাক ছিটত মিত্ৰতা হ'লে BJPৰ কষ্ট হ'ব, সেই কেটেগৰীটো তেওঁলোকে আনুষ্ঠানিক বা অনানুষ্ঠানিক এটা মিত্ৰতা কৰিব। এতিয়ালৈকে কংগ্ৰেছৰ ভিতৰৰ পৰা অহা খবৰ সেইটো। প্ৰথমে মিত্ৰতাৰ বাবে হাত আগবঢ়োৱা কংগ্ৰেছে এতিয়া BTRৰ নিৰ্বাচনৰ পিছতেই AIUDFৰ সৈতে মিত্ৰতা নহয় বুলি ৰাজহুৱাকৈ বিভিন্ন মন্তব্য কৰি আহিছে। তেনেস্থলত কংগ্ৰেছ AIUDFৰ মাজত মিত্ৰতা হ'লেও বা নহ'লেও 126খন আসনৰ ভিতৰত 40খন আসন নাই BJPৰ পক্ষত। সেয়েহে 2021ৰ নিৰ্বাচন সেই 40খন আসনৰ পৰা কমেও 15খন আসন দখলৰ যুদ্ধ। তেওঁলোক মিত্ৰতা হ'লেও 40খন আমাৰ লগত নাই, নহ'লেও 40খন আমাৰ হাতত নাই। এতিয়া হয় কি, যদি 40খন নাই বুলি ধৰি লওঁ আমি 90লৈকে নামি যাওঁ। এতিয়া আমি পৰিকল্পনা বনাই আছোঁ যে সেই 40খনৰ পৰা আমি কেনেকৈ অন্ততঃ 15খন আনিব পাৰোঁ। গতিকে গোটেই ইলেকশ্যনটো 15খনতে হ'ব। কংগ্ৰেছ AIUDFৰ গোপন মিত্ৰতাৰ বিৰুদ্ধে কেনেধৰণে খেলপথাৰত নামিব BJP? কংগ্ৰেছ AIUDFয়ে যদি মিত্ৰতা নকৰেও তেনেহ'লে কেনেধৰণৰ ৰণনীতি তৈয়াৰ কৰিছে BJPয়ে? সুকীয়া সুকীয়া ৰণনীতি তৈয়াৰ কৰি কংগ্ৰেছ AIUDFক গ'ল দিবলৈ সাজু হৈছে BJPৰ ষ্ট্ৰাইকাৰ। মিত্ৰতা হ'লে তেওঁলোকক কেনেকৈ গ'ল দিব লাগিব আৰু মিত্ৰতা নহ'লে কেনেকৈ গ'ল দিব লাগিব, ছিক্ৰেট আণ্ডাৰষ্টেণ্ডিং হ'লে তেওঁলোকক কেনেকৈ গ'ল দিব লাগিব, তিনিটা পৰিকল্পনাই আমাৰ হাতত ৰেডি আছে। নৱগঠিত অসম জাতীয় পৰিষদ আৰু অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণ জ্যোতি গগৈলৈ বিশেষ উপদেশ আগবঢ়ালে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। মোৰ তেওঁলোকলৈকে এটা অনুৰোধ থাকিব যে সংবাদ মাধ্যমৰ চক্কৰ বা পাল্লাত পৰিব নালাগে। সংবাদ মাধ্যমৰ নিজৰ নিজৰ ডাইৰেকশ্যন থাকে। তেওঁলোকে আপোনাক এটা প্ৰিলিমিনাৰী এটা এডভান্টেজ দিব পাৰে, টক শ্ব' কৰি আপোনাৰ ফেভাৰত কিছু দিনলৈকে ফ্লেভাৰ এটা ৰাখিব। কিন্তু যেতিয়া তলত গৈ একো দেখা নাপাব, এদিন আপোনাক এৰা দি দিব। সদায় ডেমক্ৰেচিত বিৰোধীক মিডিয়াই অলপ হ'লেও মৰম কৰে শাসকীয় পক্ষতকৈ। কিন্তু সেই মৰমটোক যদি তেওঁলোকে ভাবি লয় এইটোৱেই ইলেকশ্যনৰ ৰিজাল্ট, সেইটোতো ভুল হ'ব। সেইকাৰণে মই প্ৰথমৰ পৰাই লুৰিণজ্যোতি গগৈক পৰামৰ্শ দি আছিলোঁ যে যদি ৰাজনীতি কৰিব খুজিছে গাঁৱত গৈ বুথ কমিটিবিলাক কৰক। এতিয়া বৰপেটাত ঘূৰি ফুৰিছে, আৰে বৰপেটাত কোনোবাই লুৰিণ গগৈক ভোট দিব নেকি? তাৰমানে যিমান দিন বৰপেটাত গৈছে সদায় সময়কেইটা নষ্ট হৈছেনে নাই? ময়ো গ'লে এতিয়া ময়ো যদি বাগবৰত যাওঁ মানুহে মানুহ হৈ যাব, আৰে মোক থোৰে ভোট দিব। এতিয়ালৈকে দলটোৰ হাতত ডাইৰেকশ্যন দিব পৰা অভিজ্ঞ মানুহ তেওঁলোকে পোৱা নাই, নহ'লে আজি কেইদিনমান মই দেখি আছোঁ বৰপেটা ধুবুৰীত ঘূৰি আছে, মিটিং কৰিব গৈছে যমুনা মুখ হোজাই। আৰে এই জনমত নহয়, আৰু 7টা জনমৰ পিছতো তাত কোনো এইবিলাক ছিট নাপায়। যমুনা মুখ ছিট কিবা আমাৰ মানুহে পোৱাৰ সম্ভাৱনা আছে নেকি? সেইকাৰণে মই তেওঁলোকক ৰাজনীতিত থকাটো বিচাৰোঁ। ছিৰিয়াছ পলিটিচিয়ান হওক, তেতিয়া মানুহে বুজি পাব যে আমি কিমান কষ্ট কৰি ৰাজনীতি কৰোঁ। মই বিচৰা নাই যে লুৰিণজ্যোতি গগৈ হাৰি যাওক আৰু অহাবাৰ ৰাজনীতিৰ পৰা আঁতৰি যাওক। নৱগঠিত ৰাইজৰ দললৈকো বিশেষ পৰামৰ্শ মন্ত্ৰীগৰাকীৰ।
2026 চনত কি হয় মই কব নোৱাৰো 21ত তেওঁলোক যিটো গতিত আগবাঢ়িছে কোনোবা ৰাজনৈতিক দলৰ পাৰ্টি কৰি পলিটিকেল পাৰ্টি কৰি তাত আকৌ ছেমিনাৰত কবৰ কথা কবৰ কাৰণে মানুহ আনে নেকি ভোটৰ অংকত আপুনি যদি ছেমিনাৰত এটা দিন নষ্ট কৰি দিলে তেতিয়ালৈকে ৰাইজৰ দলৰ কোনজন নেতাক ৰাইজৰ দল বাৰু বাদ দিয়ক তাৰ নেতা আমাৰ সন্মুখত নাই এটলিষ্ট এই লুৰিণজ্যোতি গগৈ জগদীশ ভূঞাৰ দলটোৰ কোনো নেতাক মইতো ভিডিঅ' চাই থাকোঁ মইতো বিচাৰোঁ তেওঁলোক এক্টিভ হওক গাঁৱে তেওঁ যোৱা নেদেখুৱে ইমানখিনিলৈকে অহাৰ পিছতো 20 বছৰৰ পৰিক্ৰমা পাৰ কৰাৰ পিছতো সমষ্টিত এদিন নগ'লে ভয় লাগি থাকে এওঁলোকতো গুৱাহাটীৰ পৰা নাযায় দেখোন কেনেকুৱা ক'ৰ পৰা সাহস পায় মইতো বুজি নাপাওঁ শেহতীয়াকৈ বিভিন্ন স্থানত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বাইক ৰেলী চাইকেল ৰেলী আদি কৰি ৰাইজৰ পৰা মৰম বুটলিছে আৰু ৰাইজৰ এই অভূতপূৰ্ব মৰম আৰু আদৰে আহ্লাদিত কৰিছে মন্ত্ৰীগৰাকীক এই সন্দৰ্ভত মন্তব্য কৰি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে বিভিন্ন স্থানত ৰাইজে যিধৰণে বিজেপিক মৰম দিছে সেয়াই যদি প্ৰকৃত ছবি হয় তেনেহ'লে 2021ত বিজেপিয়ে লাভ কৰিব অভূতপূৰ্ব ফলাফল মোৰ কাৰণে স্কুটিত চলাই যেতিয়া যুৱ মৰ্চাৰ ল'ৰাবিলাকৰ লগত একেলগে যাওঁ সেইটো এটা অদ্ভুত আনন্দ যে আমি গোটেই ল'ৰাবিলাকে একেলগে ৰাইজৰ মাজত গৈছোঁ কিন্তু সকলোতকৈ ভাল লাগে যে স্কুটিখন ৰখাই যেতিয়া একেবাৰে এজন আবাল বৃদ্ধ বনিতায়ো আহি আশীৰ্বাদ কৰে আই মাতৃসকল ৰখি থাকে আৰু যোৰহাট চহৰ গোলাঘাট চহৰ এইবিলাকত এনেকুৱা পৰিৱেশ মোৰ ৰাজনৈতিক জীৱনত মই কেতিয়াও দেখা পোৱা নাছিলোঁ এই গোটেইখিনিতো মোৰ কাৰণে নহয় বিজেপিৰ নীতিৰ কাৰণে বিজেপিৰ প্ৰাপ্তিৰ কাৰণে নৰেন্দ্ৰ মোদীৰ আদৰ্শৰ কাৰণে গতিকে মই ভাবোঁ যে এইবিলাক যদি এতিয়া আমাৰ এটা সংকেত বুলি ধৰোঁ বিজেপিয়ে অদ্ভুত ৰিজাল্ট কৰিব এইবাৰ বিধানসভাৰ নিৰ্বাচনৰ বাবে অনাগত 60টা দিনত বিজেপিয়ে এনেধৰণৰ ৰণনীতিৰে তৈয়াৰ কৰিছে দলৰ নিৰ্বাচনী ৰূপৰেখা আৰু এই ৰূপৰেখাক অধিক শক্তিশালী কৰিবলৈ অহা 24 জানুৱাৰীত অসমলৈ আহিব কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ আৰু 23 জানুৱাৰীত অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী কেমেৰা পাৰ্চন নৱ মুক্তিয়াৰৰ সৈতে পাৰ্থ প্ৰতিম ঠাকুৰীয়া নিউজ লাইভ গুৱাহাটী